বাবা ঘৰ ক'ত ঘৰ ক'ত বল এপিনে ইমান লেতেৰা পেতেৰাকৈ কেলৈ থাক চোলা গোটেই লেতেৰা চুলি হেৰি বল আজি চাফা কৰিব লাগিব ইয়াক বল আজি তোক আজি চাফা কৰি দিম গোটেই লেতেৰা পেতেৰাকৈ ঘূৰি ফুৰে বয়স বেছি হোৱা নাই ঘৰ কোন জেগাত হা নিজৰ আহিগা ইয়াত মানসিকভাৱে বিকাৰগ্ৰস্ত ল'ৰা ইয়াক অলপ দেৰি পিছত ৰূপটো সলনি কৰি আছোঁ আহক চাব আহক ওলা আহি যা ইয়াক আজি চাফা কৰিম একদম চুলি তুলি কাটি ধুনীয়াটো কৰি পেলাম কাপোৰ চেঞ্জ কৰি দিম সকলো কেনি গ'ল নাপিত কেনি গ'ল ক'ত আছে ইয়াত বহ এখনত বহ সেইপিনে বহ চকীত বহ একো নহয় বহ দেই ধুনীয়াকৈ ভাল ল'ৰা হৈ দে বহ এপিনে ইয়াত চুলি কাটি চাফা কৰা পূৰা মজাকৈ একদম হিৰো বনাই দিয়া ই এই চাহ জনগোষ্ঠীৰ ল'ৰা নি হা আদিবাসী ল'ৰা যেন লাগিছে ইয়াক হা একদম পূৰা লাগি যা চাফা কৰা ধুনীয়াকৈ চুলি কাটা আজি চব ইয়াক একদম চাফা কৰি দিম কাপোৰ কানি চব চেঞ্জ কৰি দিম হা ঠিক আছে তোক আজি একদম হিৰো বনাই দিম ঠিক আছে চুলি একদম পূৰা ধুনীয়াকৈ কাটা ইয়াৰ ৰূপটো দেখাই দিছোঁ অলপ হাঁহি দে এই ৰূপটো অলপ দেৰি পিছত সলনি হৈ যাব চাব দেই ধুনীয়াকৈ অলপ দেৰি পিছত সলনি কৰি দিম কাপোৰ কানিৰ পৰা ধৰি গোটেই ষ্টাইল সলনি কৰি দিম গোটেই চুলি দাড়ি চব কাটি দিয়া এফালৰ পৰা আৰম্ভ কৰি দিয়া এয়া আমাৰ অজান দেশৰ পৰা অহা এজন যুৱকৰ চাফাই অভিযান চলি আছে ইমান লেতেৰা গোটেই চুলি জত ধৰি গৈছে চাওঁ এইপিনে লেন কেমেৰা এইপিনে চুলি দেখিছেনে গোটেই ওকণি হৈ গৈছে ইছৰাম এই ল'ৰাটো বাটে বাটে ঘূৰি ফুৰে আজি দেখিলোঁ লগ পালোঁ একদম চাফাই অভিযান চলি আছে একদম চাফা হৈ যাব দেই অলপ দেৰি পিছত বেছি বয়সৰ ল'ৰা নহয় এইটো ল'ৰা বয়স খুব বেছি 17-18 বছৰ বয়সৰ ল'ৰা হ'ব এই ল'ৰাটো বয়স হয়নে বেছি বয়সৰ নহয় চাগে এই ল'ৰাটো ইয়াত চব চাফা কৰি দিয়া ধুনীয়াকৈ দাড়ি চাৰি চব কাটি দিয়া বঢ়িয়াকৈ মজাকৈ অ' মাই গড চুলি যত দেখিছে নাই কেনেকুৱা হৈ আছে বা ল'ৰাটো দেখিবলৈ বিৰাটেই ধুনীয়া হৈ যাব অলপ দেৰি পিছত বা চুলি দেখিছেনে তাই কেনেকুৱা গতি হৈ আছে গোটেই যত ধৰি গৈছে চুলি বা মাই গড জিলিকিছে আৰু যোন যেন মুখখনি ধুনীয়া হৈ আহি আছে হাঁহি এটা মাৰি দিয়া হাঁহি দিয়া ধুনীয়াটো লাগিছে বা ধুনীয়া হৈ আহি আছে অলপ দেৰি পিছত আৰু ধুনীয়া হ'ব কমপ্লিট সলনি কৰি দিলোঁ এইটোৱে হ'ল আমাৰ নিৰুদ্দিষ্ট পথৰ পথিক পূৰা চাফা হৈ গ'ল ৰ'ব এতিয়াই শেষ হোৱা নাই ইয়াৰ পিছত আৰু কাম আছে এতিয়া এইবোৰ কাপোৰ সলনি হৈ যাব দেই ব'ল নাহাব লাগিব গা ধুব লাগিব আহি যা নাই কাপোৰটো চেঞ্জ কৰিব লাগিব আহি যা বেটা আহি যা তোক আজি ধুনীয়াটো কৰি আছোঁ তই কেলৈ টেনশ্যন লৈছে আহি যা ইয়াক আৰু চাফা কৰি আছোঁ নতুন কাপোৰ দি আছোঁ চাই থাকিব ইয়াক আনি আছোঁ এতিয়া স্নান কৰাবলৈ কিমান বছৰ চাগে গা ধোৱা নাই হয় নাই একদম আজি ধুনীয়াকৈ গা পা ধুৱাই ইয়াক আজি ৰেডি কৰি দিম অলপ দেৰি সময় ৱেইট কৰক এই আমাৰ পানী ঢালিছোঁ ন ছোৱালীক ধুই দে মজা বঢ়িয়া ধুই দে চেম্পুটো কি কৰিলি ঠিক আছে এতিয়া মূৰ ধুব লাগিব দেই মজা পূৰা মূৰ চুৰ ধুৱাই দিছোঁ বঢ়িয়াকৈ ভাল লাগিছে নাই ভাল লাগিছে মজা মুখটো মোহাই দে মুখটো গা ধোৱা হৈ গ'ল এতিয়া মচি আছোঁ এটা মচো কিমান বছৰ মূৰত গা ধুইছে তাৰ ঠিক নাই চাগে আজি দেই অ'কে বাবা তোক আজি ৰূপ বদলি দিছোঁ একদম পূৰা ভাল লাগিছে এই ল'ৰাটো ৰাস্তাই ঘূৰি ফুৰে লেতেৰা পেতেৰাকৈ গোটেইবিলাক গাত দাগ বহি গৈছে আজি চব চাফা কৰি ইয়াক এটা নতুন ৰূপ দিবলৈ গৈ আছোঁ 1 মিনিট ৱেইট কৰিব আজি এবাৰ নতুন চোলা এইটো এইপিনে হাতটো ভৰাই দে এইপিনে ভৰাই দে হাতটো এইপিনে এনেকৈ ভৰাই দে এইপিনে ভৰাই দে মজা নতুন চোলা দেই ইয়াৰ লুংগি পিন্ধি আছে এতিয়া ইয়াৰ পিছত নতুন পেণ্ট পিন্ধাই আছোঁ কেইৰকম লাগিছে কালাৰটো ভাল লাগিছে এইটো পিন্ধিব লাগিব হ'ব নাই কমৰ হৈ যাব মজা এইটো পিন্ধাই আছোঁ দেই কেনেকুৱা লাগে নাজানো নতুনকৈ এয়া এতিয়া কাপোৰ খুলিলোঁ লুংগি এইখন এনেকৈ থাক এইখনটো গা ধুবলৈ তই ব্যৱহাৰ কৰিবি দেই সদায় গা ধুব লাগিব কিন্তু হা এইটো পেণ্ট পিন্ধাই দিলোঁ মজা এইয়া আমাৰ অজান পথৰ পথিক সাজু হৈ গ'ল এখন গামোচাত পিন্ধাই দিলোঁ এইটো সদায় গা ধুব লাগিব দেই কেইৰকম লাগিছে ভাল লাগিছে নে এটা নামটা ক নামটো কি নামটা কি
নামটো কি চিত্তরঞ্জন হে চিত্তরঞ্জন ঠিকাৰঞ্জন ঠিকাৰঞ্জন কি কুমার কুমাৰ এতিয়া নামটো কৈ দিছে গা ধোৱাৰ পিছত ঠাণ্ডা লাগিছে কঁপিছে ইয়াত বেয়া কঁপিছে ভালকৈ থাকিবি দেই বাবা সদায় হাঁহি থাকে হাঁহি দে এই হাঁহিটোৰ কাৰণে তাক আজি প্ৰতিপাল কৰিলে আজি কিমান দিনৰ মূৰত গা ধুলে আহি হৈ দে সেইটো যা বঢ়িয়া মজা অ'কে বাই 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 যিটো ল'ৰা অলপ সময়লৈকে এযোৰ বেয়া কাপোৰ লগতে চুলি জপৰা হৈ ঘূৰি ফুৰিছিল এতিয়া সেইটো ল'ৰা এনেকৈ হাতত কেৰি বেগ লৈ পেলাই গৈ আছে এয়াই হ'ল এক বেলেগ এটা যাত্ৰা পদৰ পথত পোৱা প্ৰত্যেকজন মানুহকে এনেদৰে আমি শুশ্ৰূষা কৰিবলৈ চেষ্টা কৰিম গৈ থকা ধুনীয়াকৈ এজন সুস্থ সবল মানুহৰ দৰে গৈ আছে অলপ দেৰিলৈকে মানসিকভাৱে বিকাৰগ্ৰস্ত এটা ল'ৰা আছিল এতিয়া ধুনীয়াকৈ গৈ আছে সি